পালোঁ অলপ আগতে এতিয়া আৰু বাকী ৰুমখিনি অকণমান চাফা কৰি লওঁ হাজবেণ্ড আহিছিলে গ'লগৈ ভাত খালে খাই কৰিলোঁ গ'লগৈ আৰু এতিয়া মই আছোঁ এইহঁত দুজনী দুহঁতে আছে বাকী চিমৰ মাত আছে আৰু মই এইখিনি কামখিনি কৰি লওঁক তাৰপিছত আমাৰ ৰেষ্ট ৰেষ্ট কৰিম ভাগৰ লাগি আহিছে আজি ৰাতিপুৱা বহুত জল্দি উঠিছিলোঁ চাৰে পাঁচটামান বাছোঁতে উঠিলোঁ তাৰপিছত এতিয়া এইখিনি কামখিনি কৰিলোঁ আহি দুপৰীয়া ভাত পানী খালোঁ এতিয়া অলপ সময় ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ এতিয়া এই জাষ্ট শুই উঠি আহিলোঁ অলপ সময় শুলোঁ আৰু তাৰপিছত এতিয়া চোনাই কিবা বোলে খেলে তাকেই তাইক অলপমান খেলাবৰ কাৰণে মই ইয়াতে বহি আছোঁ চপনাতে কোনটো মাক আছে চাওঁ আনাচোন বেবীটো আনা কোনটো বেবী তোমাৰ মাক আছেনে সুধিছা এইফালে তাইক খেলি আছে আনে আখেলা আখেলা অ মাকটো নাই চাওঁ কাৰ মাক নাই মোৰ হাতত দিয়া দিয়া মোক দিয়া মোৰ হাতটো দিয়া অ চা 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 ইটো এইটো আগতে সৰুতে চুনুৱে কিণ্ডাৰ জৈত পাইছিলে সেইটোৱে হয় আহি পাই চনাই বিৰাট ফূৰ্তি পাইছে তাই একদম ভায়েকৰ লগত খেলিছে তাই বায়েক হ'লেও অকণমান দায়িত্ব পালন কৰি আছে ইহঁত দুটাই ইমান ধুনীয়াকৈ খেলি আছে তাৰ লগত খেলোঁতে খেলোঁ মোৰ টাইমটো তাই ধুনীয়াকৈ মোৰ পৰা আঁতৰি আছে ধুনীয়াকৈ খেলি থাকে ভায়েকক মোবাইল দেখাই আছে কল বজাই আছে ধুনীয়াকৈ ক্ৰিকেট খেলি আছে এইটো আমাৰ নেক্সট আমাৰ নগৰজনীৰ ঘৰত আছিলে তাত ৰসাত আছিলে ৰসাত পুৰি সেইদিনাখন স্বাৰ্থ খালোঁ ভোজ খালোঁ চোনা লগত থাকিলে লৈছোঁ আহি এইটো হ'ল নেক্সট ডে' ভিডিঅ' মা আহি পেলাই সেইদিনাখন পালেহি মায়ে আহি পেলাই মাছে ল'লে দুপৰীয়া ভাত সাজৰ কাৰণে মায়ে তৃতীয় ভৱনত যোৱাৰ কাৰণে মাছ মাংস তেওঁলোকে একো খোৱা নাছিলে পিঁয়াজ আদা নহৰু এইবোৰ ব্যৱহাৰ কৰা নাছিলে সেই ঘৰতে আহি পোৱা দিনাখন মাছ ল'লে বেপাৰীও আহিছিলে ঘৰলৈকে এইজোপা ফুল দেখিছে একো দুটা দুটা কালাৰ ইমান ধুনীয়াকৈ ফুলি আছে আৰু ইয়াৰ হৈছে স্মেলটো নহয় বহুতেই ধুনীয়া হয় ৰাতিপুৱাৰ পৰা চলা ভায়েকৰ লগতে বেজি বিজি থাকে দিয়ক বঢ়াই দিয়ক তাতে হ'ব কাৰণ

চোনাই বিৰাট ভাল পাইছা ন দৌৰিবলৈ পাইছে আৰু তাক ফূৰ্তিৰে শুনাই তুমি দৌৰিছাটো চাহি আছে সত্ৰ গৈছিলে এনেকৈ তীৰ্থ ভ্ৰমণৰ কাৰণে আহি পালে আজি অঁ হোলীতে গৈছিলে হোলীৰ পাছত আজি আহিছে নাই এই খুৰীহঁতৰ মাছ নেকি খুৰীহঁতৰ কাৰণে কাটিছে অঁ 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 আমাৰ বায়ে ৰুটি বনালে আমাক ঘিউ দি আমাক মনুৱে ৰুটি বনাইছে খুৰীয়েকৰ লগত মোৰ লগত ৰুটি বনালে ঘিউ দিয়ে এতিয়া আইতাকৈ গা ধুই আহিব তাৰপাছত আমি খাওঁ মানুহখনে হয়নে আজি ৰাতিপুৱা ছটাত উঠিলোঁ উঠি কাম চাম কৰিলোঁ গা চা ধুলোঁ কাপোৰ ধুলোঁ হৈ গ'ল আৰু ঐ মায়ে কিবা আনিছে দেখাওঁতে হা চানেল পেৰা দেখিছোঁ এইবিলাক ভুজিয়া পপকন পেৰাটো ইমান ভাল নহয় চেনি চেনি লাগিছে নাথাকে অলপ থাকে ন ৰ নাখাওঁ চিপ্ছটো আৰু মেৰিব দিয়া পৰহি দিনা আহোঁ কালি গৈছিলোঁ আমি ননদৰ ঘৰত নদৰ ঘৰত শ্ৰাদ্ধ আছিলে তালৈ গৈছিলোঁ তাৰপিছতে কালি থাকিলোঁ তাৰপিছতে আজি এতিয়া মা আহিছে মায়ে মানে মায়ে তীৰ্থভ্ৰমলৈ গৈছিলে ফাপা সময়তে গৈছিলে এতিয়া আহিছে তাৰপিছত মায়ে সেইকাৰণে এইবোৰ কিবাকিবি লৈ আহিছে আৰু কি কি আনিছে মায়ে বস্তু আপোনাকক দেখাই আছৰ পাছত বাকী বাঁহীকেইটা আনিছিলে তাৰপিছতে এইবোৰ খোৱা বস্তু প্ৰসাদ মধুপুৰ সত্ৰ প্ৰসাদ তাৰপিছতে মেকুৰী মেকুৰী প্ৰায়ে আমাৰ কাৰণে খাৰু আনিছে খাৰু এপাত মই পিন্ধিলোঁৱেই এয়া এইয়া মই লৈছোঁ এইটো গ্ৰীণ কালাৰটো এইটো এই ডাঙৰ কিবা খুৰীহঁতলৈ হ'ব এতিয়া আমি চাহ খালোঁ ৰুটিৰ লগত মায়ে অনা মিঠাই কিবা কিবি খালোঁ তাৰপিছত এতিয়া মাছ লৈছিলে যে মায়ে সেই মাছ বনাম পানীলাওৰ লগত কান্দি আনিছিলে এইটো পানীলাওটো পানীলাও বিলাহী মাছ বনাম সেইটো কি অ এদিন পেলালে ভাঙিলে তাৰপৰা দেহাই অকণ ভেৰু থলে আমাৰ এই দুপৰীয়াৰ কাঁহী ৰেডি কৰিলোঁ আজি বনালোঁ এইটো লাও বাকলি আলু ভাজি মটৰ আৰু লগত আছে মাছৰ পেটু আৰু কণী ভাজি আৰু এইখিনি হ'ল মাছ পানীলাও মাছ আজিফালে আমাৰ চনা বহি আছে ভাত খাবৰ কাৰণে আৰু মই এইখিনি ভাজিখিনি চোমাৰ তাতে অলপ অলপ দি দিওঁ নেপেলাবা আমাৰ পৰি গৈছে অ'কে অ'কে এইখন আজি আমাৰ দুপৰীয়াৰ থালি ভাত ভাজি এইফালে আমাৰ ইয়াৰ ঘৰৰ ছজনা আনিছে আজি নেক্সট ডে হৈ গ'ল মই ভিডিঅ' কৰা নাই এইফালে আমাৰ অক্ৰুত খাই আছে আৰু এইফালে মায়ে আনা জগন্নাথৰ প্ৰসাদ আমি এইখিনি মানে চবকে দিবৰ কাৰণে অলপ অলপকৈ এনেকৈ কৰি আছো আৰু আমাৰ চিমৰণে এয়া বিলাহী ছিঙি দিছে গছৰ পৰা বিলাহী চিকেন আৰু এইখিনি হ'ল এয়া জগন্নাথ প্ৰসাদ আমি এয়া এনেকৈ মানুহক দিবৰ কাৰণে ডিষ্ট্ৰিবিউট কৰি আছো কোৱা অকণমান বেয়া নকৰিবা কিন্তু দেই মা বেলেগক দিব যে এইটো হ'ল আমাৰ ঘৰৰ ফিচাৰী পানীবোৰ শুকাই গ'ল পানী মটৰে পানীবোৰ দি থাকে পাৰ হাজোদা এইফালে আমাৰ হাজোদা ঘৰত থকা ডাটা জনে পানী মানে সিজি সিজি মাছ ধৰিবলৈ চালে কিন্তু মাছ এটাও নালাগিলে আলিবোৰ নৰয় আৰু পানীবোৰ হেৰি হৈ গৈছে যে আৰু এইয়া পুখুৰী মাছ ধৰিবলৈ হেৰি কৰিলে আজিৰ ব্লগটো যদি ইমানতে সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আজিলৈ মানে নেক্সট ব্লগত আগত লগ পাম বাৰু বাই